বেলকনিৰ পৰা তোমাক নেদেখি। কবি ৰতন শদিয়া। সন্ধিয়াবোৰত পিট পিতাই ফুৰিছে মনটোৱে। সহ্য হয় বা কেনেকৈ? সুকোমল শেৱালিৰ গোন্ধে চৰাই চটুৱাইছে বহু সময় ধৰি তোমাৰ এধানি হাঁহি। ৰাস্তাইদি কথাৰ ভুনভুনাই ভুনভুনাই সান্ধ্য ভৱনত কোন ইমান মস্কুল প্ৰেমিক প্ৰেমিকা আহ যাহ কৰিয়েই কটাইছে বিলাসী জীৱন, বিলাসী স্বপ্নৰ কথকতা। বাটৰো কথা থাকে, বাটৰ কথাই শিকাইছে আমাক চৰাই হৈ উৰিম। বাটতে লগ পাম অজস্ৰ চিন্তাৰ বাহক। বালিমাহী চতুৰতাত চোতালখনত ফুলেৰে ভৰিছে। মাতৃপূজা কৰাবোৰে দুবৰিত খোজ থৈ নিয়ৰ চুমিছে। ৰঙা ফুল এপাহতেই সোমাই থাকে ভক্তি ভাৱনা। এজাউৰি উৰুলি দি টিলিঙা বজাই সুবৰ্ণ চুলি মেলি বৰগোসাঁনীৰ সেন্দুৰৰ মৰলত সচেতনতাৰ ইংগিত। কুশল হও, কল্যাণ হও। মৃদু শব্দৰে চুবুৰীৰ এঘৰত ভূপেন মামা নতুবা দীপালী বৰঠাকুৰৰ সুমধুৰ সংগীত। কাণ থৰ হৈ শুনি থকাবোৰেও গুণগুণালে। কহুৱা বন মোৰ শান্ত মন, আল ফুল হাতেৰে লোৱা সাবুতি। বতাহে বতাহে আকাশে আকাশে আছে অনেক ছবি, ৰূপ চকলীয়া গুণাগথা। কাৰ তুলিকাৰ পৰশত প্ৰাণ পাই উঠে আঙুলিৰ ভাজৰ ছবি। আমি জানো ৰাখিছো হিচাপ? শুনিছো ভিৰৰ মাজৰ পৰা তুমিও খোজ দিছা বুকুৰ চোতালত এদিনৰ আলহী হৈ। ভৰিৰ নখত তোমাৰ সেয়া নিয়ৰ নে নেইল পলিচ? হাতেৰে চাইছানে হাত বোলাই গধূলি গোপাল নতুবা হাচনাখানা? অতঃপৰে সেইবোৰত তোমাকেই চাই আছো। অথচ বেলকনিৰ পৰা তোমাক নেদেখি